হেল্ল' বন্ধুসকল মোৰ নাম RekibAfrediHelp মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ তো বন্ধুসকল বহুতো ল'ৰা ছোৱালীয়ে মোলৈ কমেণ্ট কৰি আছে দাদা মই পেমেণ্ট কৰিলোঁ কিন্তু মোৰ এতিয়ালৈকে OMR ছিটখন ডাউনলোড হোৱা নাই এনেকৈ মোক বহুতে কমেণ্ট কৰি আছে যিহেতু আজি ADRE গ্ৰেড 3 লেভেলৰ হাই সেকেন্ডাৰী পাছত যেটো আমি এক্সাম দিছিলোঁ সেই এক্সামৰ OMR ছিটটো দি দিছে আৰু OMR ছিটখন ডাউনলোড কৰা এটা লিংকও তেওঁলোকে দি দিছে য'ত 50 টকাকৈ আমি পেমেণ্ট কৰিব লাগে কিন্তু আমি পেমেণ্ট কৰাৰ পিছত এতিয়ালৈকে আমাৰ OMR ছিটখন ডাউনলোড হোৱা নাই সো কেনেকৈ কি কৰিব লাগিব বা কেতিয়া ডাউনলোড হ'ব সকলোখিনি কৈ আছোঁ ভিডিঅ'টো ভালদৰে চাবা তাৰ আগতে যদি আমাৰ চেনেলত প্ৰথমবাৰ ভিডিঅ' চাইছা তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব এই কাৰণে কৰিব কাৰণ যেতিয়া এনে ধৰণৰ ভিডিঅ' আপোনালোকক আগবঢ়াম তাৰ নটিফিকেশ্যনবোৰ তেতিয়া পাবা যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখা তো এতিয়া মই তোমালোকক লাইভ দেখাই দিওঁ যেতিয়া আমি ডাউনলোড কৰিবলৈ ট্ৰাই কৰিছোঁ তেতিয়া আমাৰ কি আহিছে তো ইয়াতে তোমালোকে চোৱা মই স্ক্ৰীন ৰেকৰ্ডটো অন কৰিলোঁ আৰু ইয়াতে যেতিয়া তোমালোকৰ এপ্লিকেশ্যন নাম্বাৰ আৰু ইয়াতে যেটো পাছৱৰ্ড আমি ৰাখিছিলোঁ সেই পাছৱৰ্ডটো যেতিয়া ইয়াতে দিম দি পেলাই যেতিয়া ইয়াতে লগইন কৰিম আৰু এটা অপশ্যন আছে যদি কিবা কাৰণত তুমি তোমাৰ পাছৱৰ্ডটো বা এপ্লিকেশ্যন নাম্বাৰটো পাহৰি গৈছা তেন্তে ইয়াতে ফৰগেট মাৰিলে তোমাৰ মোবাইল নাম্বাৰটো আৰু ডেট অফ বাৰ্থটো দি দিলে তোমালোকৰ SMS-ত তোমালোকৰ যেটা এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডটো গুচি যাব তেতিয়া ধুনীয়াকৈ তাত চাই পেলাই ধুনীয়াকৈ ইয়াতে আপোনালোকে লগইন কৰিব পাৰিব ঠিক আছে তো এই দুটা যেতিয়া ভৰাৰ পিছত ইয়াতে যেটো লগইনৰ অপশ্যন আছে সেইটো আমি ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছতে তো ইয়াতে মই লাইভ দেখাই দিছোঁ সো ক্লিক কৰাৰ পিছত এনেকৈ ওপেন হৈ গ'ল যেহেতু মই অলৰেডি 50 টকা পে কৰিলোঁ যেহেতু আমাৰ এপ্লিকেশ্যন যিখন আমাৰ OMR ছিটখন তেওঁলোকে খুজিছে মানে চৰকাৰে কৈছে যে OMR ছিটখন যদি তোমালোকক লাগে তেন্তে 50 টকাকৈ দিব লাগিব বুলি কৈছে সো 50 টকা মই পেমেণ্ট কৰিলোঁ পেমেণ্ট কৰাৰ পিছত ইয়াত কোনো ধৰণৰ আমাৰ OMR ছিটখন ডাউনলোড কৰা অপশ্যন ইয়াত দেখা নাই কিন্তু ইয়াতে এটা বস্তু লিখা আছে তোমালোকে চোৱা অনলাইন পেমেণ্ট OMR ডাউনলোড তো পেপাৰ 3 ইজ সাকসেসফুল ওয়েট ফৰ SMS তো ইয়াতে ওয়েট কৰিব দিছে SMS ৰ বাবে মানে ইয়াতে যদি চাওঁ ইয়াত বাকি কোনো ডাউনলোড কৰা একো অপশ্যন ইয়াত তেওঁলোকে দিয়া নাই আৰু ইয়াতে যেটো ওপৰত এটা অপশ্যন আছে সেই যেটো অপশ্যনটো যদি আমি এনেকৈ ক্লিক কৰোঁ ক্লিক কৰাৰ লগত এনেকৈ ওপেন হয় য'ত তেওঁলোকৰ ফালৰ পৰা কৈছে যে আপোনালোকৰ যিখন OMR ছিটখন সেই OMR ছিটখন SMS-ত তোমালোকৰ মানে পঠাই দিব বুলি তেওঁলোকে কৈছে যে যেহেতু এতিয়ালৈকে তেওঁলোকে OMR ছিটখন কোনো ষ্টুডেণ্টক দিয়া নাই কিন্তু 50 টকাকৈ তেওঁলোকে কালেক্ট কৰি আছে এতিয়ালৈকে কোনো ষ্টুডেণ্টক তেওঁলোকে OMR ছিট দিয়া নাই তোমালোকে চিন্তা কৰিব নালাগে যিসকলে পেমেণ্ট কৰিলে তেওঁলোকে চিন্তা কৰিব নালাগে যে মোৰ পইচাটো এনে গ'ল নেকি বা এনেকুৱা হয়তো বহুতে ভয় খাই আছে সেইকাৰণে বহুতে মোক কমেণ্ট কৰি আছে দাদা মই 50 টকা পে কৰিলোঁ কিন্তু এতিয়ালৈকে মোৰ ডাউনলোড হোৱা নাই ডাউনলোড মোৰো হোৱা নাই কাৰণ তেওঁলোকে দিয়াই নাই কেনেকৈ ডাউনলোড হ'ব ইয়াতে তেওঁলোকে SMS-টো দিছে যে তোমালোকৰ এক সপ্তাহৰ ভিতৰত বুলি কৈছে 1 উইকৰ ভিতৰত বুলি ইয়াতে তেওঁলোকে উল্লেখ কৰিছে চোৱা ইয়াতে নেক্সট 1 উইক তো 1 উইকৰ ভিতৰত মানে এক সপ্তাহৰ ভিতৰত তোমালোকৰ মোবাইলত SMS যাব য'ত তোমালোকৰ এক সপ্তাহ নালাগে চাগে এতিয়া আমাৰ দেৰি হৈছে কিয় কাৰণে চোৱা এতিয়া এক সপ্তাহৰ ভিতৰত তেওঁলোকৰ ফালৰ পৰা SMS পঠাব য'ত তোমালোকে এটা লিংক দিব যেটো লিংকত ক্লিক কৰি তোমালোকৰ OMR ছিটখন ডাউনলোড কৰিব পাৰিবা কিন্তু এই যেটো প্ৰসেছটোত সময় কিয় লাগিছে জানেনে কাৰণ কিয় আমি যেটো এক্সাম দিছো সেইটো OMR বেছ এক্সাম দিছো মানে অফলাইনত এক্সাম দিছো এতিয়া চোৱা ইমান ল'ৰা ছোৱালী এক্সাম দিছে সেই ল'ৰা ছোৱালীখিনি এতিয়া যোনে মানে তেওঁলোকক পেমেণ্ট কৰিছে যেটো আমাৰ SLRC আছে যোনে তেওঁলোকক সেৱাই যেটো এক্সাম পাতিছে যোনে পেমেণ্ট কৰিছে 50 টকাকৈ তেওঁলোকৰ OMR ছিটখনহে কপি কৰি মানে যেহেতু আমাৰ অফলাইনত গুটে হোৱা জাব হৈছে কাগজ বিলাক এতিয়া যোনে 50 টকাকৈ পেমেণ্ট কৰিছে তেওঁলোকৰ OMR ছিটখন বিচাৰিব লাগিব না ইমান গাল জাব হৈছে যদি তেওঁলোকৰ OMR নে CBT এক্সাম হয়তেন যদি কম্পিউটাৰ এক্সাম হয়তেন তেন্তে বিচাৰিবৰ ইমান প্ৰয়োজন নাছিল এক লগত এটা কোড মাৰি বা কোডিং কৰি দিয়ানে একেলগতে গুটে হোৱা গুচি গ'লতেন কিন্তু এতিয়া যেহেতু আমাৰ অফলাইন এক্সাম আছে আমি যেহেতু অফলাইনত OMR ছিটখন ফিল আপ কৰিছিলোঁ সো সেই OMR ছিট জাব হৈ সোমাই আছে এতিয়া আমি পেমেণ্ট কৰাৰ পিছত তেওঁলোকে আমাৰ OMR ছিটখন বিচাৰিব যে মোৰ এইটো ল'ৰা OMR ছিটখন কোনটোত আছে তাৰ পৰা কেখন বিচাৰি কেখন স্ক্যান কৰি তাৰ পিছতহে তোমালোকলৈ পঠাব সেই কাৰণে এতিয়ালৈকে কোনো ষ্টুডেণ্টক পঠোৱা নাই পেমেণ্ট হৈ আছে কিছুমানৰ পেমেণ্ট হয়তো ফেলু হৈছে তো তোমালোকৰ যদি হে পেমেণ্ট ফেল হৈ গৈছে কিছুমানে পেমেণ্ট কৰোতে হয়তো ফেল হৈ গৈছে কিন্তু মোবাইলত কাটিছে তেওঁলোকে কি কৰিবা তোমালোকে আকৌ এবাৰ লগইন হৈ চাবা পেমেণ্ট কৰিব নালাগে আকৌ এবাৰ লগইন হৈ যাবা হয়তো তোমালোকৰ সাকসেসফুল দেখাব পাৰে ঠিক আছে পইচাটো পেমেণ্ট কৰিলো চিন্তা কৰিব নালাগে তোমালোকৰ OMR ছিটখন দিয়া হ'ব কিন্তু তোমালোকৰ জাবৰ ভিতৰত সোমাই থকা কাৰণে অলপ বিচাৰি হোচাৰি উলিয়াই যেহেতু সকলো ষ্টুডেণ্টক নিদিয়ে তেওঁলোকে 50 টকাকৈ ফিজ ৰাখিছে সো সেই কাৰণে যিজনে ফিজ দিব তেওঁলোকৰ OMR ছিটখন বিচাৰি পেলাই তোমাক স্ক্যান কৰি তোমাক তেতিয়াহে দিব তেনেকুৱা কি দিছে কিন্তু মোৰ হিচাপত OMR ছিটখিনি সকলো ল'ৰা ছোৱালীক ফ্ৰীতে দিব লাগিছিলে তো যেহেতু ফ্ৰীতে দিবলৈ এটা প্ৰবলেম এটা হৈ যায় যেহেতু ইমান ষ্টুডেণ্ট এক্সাম দিছে তো প্ৰতিটো ষ্টুডেণ্টৰ OMR ছিটখন স্ক্যান কৰি দিয়াটো অকমান অসুবিধা হয় বাৰু যি কি নহওক তেওঁলোকে যেহেতু দিব পাৰিব যদিহে চেষ্টা কৰে নিশ্চয় তেওঁলোকে দিব পাৰিব কিন্তু এতিয়া যেহেতু 50 টকা দিয়াৰ লগে জোচ আহি যাব এতিয়া তেওঁলোকে দিব পাৰিবই আমি হাই সেকেন্ডাৰী পাছৰ এক্সাম দিলোঁ এক্সাম দিয়াৰ পিছত এতিয়া OMR ছিটখন আমি ডাউনলোড কৰিম 50 টকা দি পেলাই তাৰ পিছত কালিলে মই BA পাছৰ পৰীক্ষা দিম BA পাছৰ পিছত ড্ৰাইভাৰ পৰীক্ষা দিম
তাৰ 50 টকা 100 টকা তাৰপিছত মই যদিহে কিছুমান এলিজিবল হয় যদিহে তেওঁলোকে গ্ৰেড 4 এক্সাম দিয়ে তাতো 50 টকা আকৌ 8 পাছৰ যদি এক্সাম দিয়ে তাতো 50 টকা টোটেল গৈ পেলাই হৈ গ'ল কিমান 250 টকা যোৱাবাৰ যেতিয়া আমাৰ ADRE প্ৰথম যেতিয়া ADRE পোষ্ট আহিছিলে তেতিয়া আমাৰ এপ্লিকেশ্যন ফিজ লৈছিলে তাৰপিছত তেওঁলোকে ক'লে মানে চৰকাৰে ক'লে যে এক্সাম শেষ হোৱাৰ পিছত একদম লাষ্টত তোমালোকক পইচাটো ঘূৰাই দিম বুলি ক'লে তাৰপিছত চৰকাৰে ডিসিশন ল'লে যে আমি পইচাটো ঘূৰাই নিদো নেক্সট যেটো ADRE 2.0 আহিব হেতুত আমি কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নলওঁ কিন্তু আমাৰ যেটো এতিয়া বৰ্তমান যেটো ৰিক্ৰুটমেন্ট প্ৰসেস চলি আছে হেতু আমাৰ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ লোৱা নাছিলে যেতিয়া আমি এপ্লাই কৰিছিলো কিন্তু লোৱা নাছিলে এতিয়া তেওঁলোকে আকৌ ঘূৰাই পকাই পেলে প্ৰায় 250 টকাকে পাৰ ষ্টুডেন্টৰ পৰা আকৌ কালেক্ট কৰা ষ্টাৰ্ট কৰি দিলে মানে এখন ইউনিভাৰ্সিটিত 50 টকাকে হলে আমি যদি 5টা এক্সাম দিছো 5টা এক্সামত আমাৰ 50 কে 250 টকা আকৌ নি আছে যেনেকৈ নহওক ষ্টুডেন্টৰ পৰা পইচাটো কালেক্ট কৰা তেওঁলোকৰ দায়িত্ব যেহেতু মাছৰ তেলে মাছ ভাজিব লাগিব বুজি পাইছে কিয় কাৰণে কৈছো মানে এইখিনি পইচা দিয়ে তোমালোকক আকৌ সেলাৰি দিব লাগিব সেই কাৰণে তেওঁলোকে এটো পলিচি আনিছে বাৰু যি কি নহওক এইবিলাক বাদ দিছো যি সকলে পেমেন্ট কৰিছে 50 টকাকে তেওঁলোকে পাব যেটো তেওঁলোকে কৈছে যে 1 উইকৰ ভিতৰত তোমালোকে পাই যাবা আৰু অহা কালিলে তোমালোকৰ এনসাৰ কিখন ডাউনলোড হ'ব সেই এনসাৰ কিখন ডাউনলোড কৰাৰ পিছতে তোমালোকে নিশ্চয় পাই যাবা এনসাৰ কিখন ডাউনলোড কৰি তোমালোকে চাব পাৰিবা যে কেটা ভুল হৈছে কেটা শুদ্ধ হৈছে সেইটো বস্তু চাব পাৰিবা কিন্তু যেতিয়া মোৰ OMR sheet আহিব তেতিয়াহে আমি মিলাই চাব পাৰিম ঠিক আছে নহওক তোমালোকৰ নিজৰ মোবাইলত চেক কৰি থাকিবা যেতিয়া তোমালোকৰ SMS যাব তেতিয়া তোমালোকে নিজৰ OMR sheet খন পাই যাবা যেটো তেওঁলোকে কৈছে যে SMS ত যাব বুলি তো ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ তোমালোকৰ SMS যাব তেতিয়া তোমালোকে পাই যাবা আৰু মোৰ ইনফৰমেশনটো মই ভিডিওটো এখানে বনালো কাৰণ বহুত ল'ৰা ছোৱালী মোলে কমেন্ট কৰি আছে দাদা মই পেমেন্ট দিলো এতিয়ালৈকে পোৱা নাই হয়তো বহুত ল'ৰা ছোৱালী ভয় খাই আছে যে মোৰ পইচাটো এনি গ'ল চাগে এনেকৈ হয়তো বহুতে ভয় খাই আছে সেই কাৰণে মই এই ভিডিও আপোনালোকক আগবঢ়ালো যদি মোৰ ভিডিওটো আপোনালোকৰ ভাল লাগিলে ভিডিওটো লাইক কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব কাৰণ যেতিয়া এনে ভিডিও আপোনালোকক আগবঢ়াম তাৰ নটিফিকেশন বোৰ তেতিয়া পাব যদি চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখে ভিডিও চাবলৈ ধন্যবাদ জয় হিন্দ